নমস্কার, মোৰ নাম তৃষ্ণা নাথ। সমস্যা মানে কি, 2016 মানত মোক ডক্টৰে হেয়া কৈছিলে যে মোৰ এংজাইটি প্ৰব্লেম আছে। মোৰ মানে মানে পাৰ্চনেল প্ৰব্লেমছ বা বহুতখিনি প্ৰব্লেমছ আছিলে, আপছ এণ্ড ডাউনছ আছিলে। চ' 2016 মানত ডক্টৰে কৈছিলে মোৰ মানে এংজাইটি ডিপ্ৰেশ্যনৰ প্ৰব্লেম আছে। মেডিচিনো খালোঁ, তেনেকৈ কমে, আকৌ হয়, একো হয়, এনেকৈ আছিলে। তাৰপিছত যেতিয়াৰ পৰা য়োগা ষ্টাৰ্ট কৰিছোঁ, তাৰপিছৰ পৰা প্ৰব্লেমটো মানে ইমান বেছি মানে নহয়, মানে এইটো বেলেঞ্চত আছে। এতিয়া মই একদম কমপ্লিট হ'ব বুলি এইকাৰণে নকওঁ, কাৰণ মোৰ কনচিষ্টেঞ্চি নাই। মই ৰেগুলাৰ য়োগা প্ৰেক্টিচত কেতিয়াও নাই, মানে কামৰ কাৰণে মই কেতিয়াবা এমাহত এদিনা হওঁ, কেতিয়াবা সপ্তাহত দুদিনা হওঁ, মোৰ মানে ৰেগুলাৰ কেতিয়াও নহয়। চ' যেতিয়া মই কৰি থাকোঁ তেতিয়া মই বেলেঞ্চ হৈ থাকে বস্তু। হয়তো যদি মই কণ্টিনিউ কৰিব পাৰোঁ, হয়তো এদিন প্ৰব্লেমটো কমপ্লিটলি খতম হৈ যাব। মানে এনজাইটি হ'লেই যে চব য়োগা কৰিলেই ভাল হৈ যাব তেনেকুৱা কথা নহয়। প্ৰথমতে জানিব লাগে যে তাৰ এনজাইটিৰ কাৰণটো কি হয়। কেতিয়াবা য়োগাৰ লগত কনচাল্টেশ্যনো দিব লগা হয়, আসন লাগে, প্ৰাণায়াম লাগে, এই গোটেইখিনি ইনক্লুড দিয়া থাকে। বিশেষকৈ ষ্ট্ৰেছ এনজাইটিৰ ক্ষেত্ৰত মেডিটেশ্যনে বিশেষকৈ হেল্প কৰে, মেডিটেশ্যনৰ লগত আৰু কিছুমান য়োগা প'ষ্টাৰ আছে, যিকেইটা য়োগা প'ষ্টাৰে তেওঁৰ সেই মেণ্টেল যিটো এনজাইটি থাকে ষ্ট্ৰেছ, তাক কমাবৰ কাৰণে যথেষ্ট পৰিমাণে সহায় কৰে। মই আসন এটা দেখুৱাব বিচাৰিছোঁ। এই আসনটো কোৱা ইনভাৰ্টেড প'ষ্টাৰ হয়, কিন্তু সকলোৱে এই প'ষ্টাৰটো কৰিব নোৱাৰে, তাৰ এটা ৰেষ্ট্ৰিকশ্যন থাকে। ৰেষ্ট্ৰিকশ্যনটো হ'ল যে কাৰোবাৰ যদি আপোনাৰ হাই ব্লাড প্ৰেছাৰ আছে, তেতিয়াহ'লে তেনেকুৱা ধৰণৰ আসন কোবা বানায়াম আসন কৰিব নোৱাৰে। আৰু লগতে যিসকলৰ হাৰ্টৰ সমস্যা আছে, হাৰ্ট ব্লকেজ আছে, তেওঁলোকৰ কাৰণেও এই আসনটো কৰিব পৰা পচিবল নহয়। লগতে যিসকলৰ মৃগী ৰোগৰ সমস্যা আছে, এই মৃগী ৰোগৰ সমস্যাটো এনেকুৱা ধৰণৰ আসন কৰিব পৰা নাযায়। তো আৰু সকলোৰে কাৰণে এই আসনটো কৰাটো পচিবল নহয়, এইকাৰণে কাৰণ সকলোৰে বডিৰ ফ্লেক্সিবিলিটি ইমান নাথাকে। চ' মই তাইক প্ৰথমতে এনেকুৱা এটা ছিষ্টেমত কৰাইছিলোঁ যাতে তাই সেই আসনৰ বেনিফিট সম্পূৰ্ণৰূপে পোৱা যায়, আৰু মোৰ চেণ্টাৰটোত সেইখিনি ব্যৱস্থা আমি ৰাখিছোঁ যাতে সকলো ধৰণৰ মানুহে সকলো ধৰণৰ বেনিফিট লাভ কৰিব পাৰে। সকলোৰে কাৰণে শীৰ্ষাসন কৰাটো পচিবল নহয়। চ' শীৰ্ষাসনৰ বেনিফিট মই তাইক কেনেদৰে দিছিলোঁ তাইক দেখুৱাব বিচাৰিছোঁ। আমি যিটো শীৰ্ষাসন আসন কৰোঁ, সেই শীৰ্ষাসন আসনটো সকলোৱে কৰিব পৰাটো পচিবল নহয়। সকলোৰে বডিৰ ইমানখিনি বেলেঞ্চ নাথাকে বা ইমানখিনি বডিৰ ফ্লেক্সিবিলিটি নাথাকে। যেতিয়া আমি এই ৰূপডাল ইউজ কৰোঁ, তেতিয়া এই আসনটো আমি কওঁ এই ৰূপ শীৰ্ষাসন বুলি কোৱা হয়। সকলোৰে বডিত যিহেতু সকলো ধৰণৰ ফ্লেক্সিবিলিটি নাথাকে বা বডিৰ ইমানখিনি ষ্টেমিনা নাথাকে, চ' তেওঁলোকক প্ৰথমতে সেই প্ৰব্লেমটোৰ পৰা হাত সাৰিবৰ বাবে এই ৰূপডাল ইউজ কৰা হয়। মানে যিটো মোৰ প্ৰব্লেম আছিলে সেইটো কাৰণে মোৰ বাকী আসনা যিবিলাক আছিলে, আসনাৰ লগত ডিপ ৰিলাক্সেশ্যন টেকনিক DRT বুলি কয় শ্বৰ্টত, সেই টেকনিকটো ছাৰে মানে কৰোৱাইছিলে বহুতখিনি, সেইটোৱে মোক বহুতখিনি হেল্প কৰিছে। সেইটো এটা বহুত ভাল টেকনিক হয়, অকণমান টাইম লাগে, চ' এনেকৈ দেখাবলৈ টাইমৰ অভাৱ আছে, কিন্তু ছাৰে অলপ বুজাই দিব। কিন্তু সেই DRTয়ে মোক বহুতখিনি হেল্প কৰিছে এংজাইটিৰ পৰা ৰিলিফ পাবৰ কাৰণে। তাইক কৰোৱা হৈছিল DRT মানে হৈছে ডিপ ৰিলাক্সেশ্যন টেকনিক। যাৰ ষ্ট্ৰেছ এনজাইটিৰ সমস্যা থাকে, তেওঁলোকৰ মাইণ্ডটো বহুত ডিছকানেক্ট হৈ থাকে, মানে সকলো বস্তু কমফৰ্টেবল নহয় বা তেওঁৰ টোপনি ঠিক নহয়, এই সকলোবোৰ বস্তু ঠিক কৰিবৰ কাৰণে তেওঁক DRT কৰোৱা হয়। DRTটো হৈছে আপোনাৰ শৰীৰৰ একদম ভৰিৰ আঙুলিৰ পৰা মূৰলৈকে প্ৰতিটো পাৰ্টক আপোনাৰ ৰিলেক্স কৰা হয়, শৰীৰৰ সম্পূৰ্ণ অংশক সম্পূৰ্ণৰূপে ৰিলেক্স, পাৰ্ট বাই পাৰ্ট ৰিলেক্স কৰা হয়। আৰু এই সেইটো DRT কৰিবৰ কাৰণে মিনিমাম আপোনাৰ 15 মিনিটৰ পৰা 20 মিনিট সময় লাগে। যিহেতু 15 মিনিটৰ পৰা 20 মিনিট সময় আমাৰ হাতত নাই কৰি দেখুৱাবলৈ, জাষ্ট মই টেকনিকটো কৈ দিলোঁ যে আপোনাৰ ভৰিৰ আঙুলিৰ পৰা একদম মূৰলৈকে শৰীৰৰ সম্পূৰ্ণ অংগ, সকলোবোৰ অংগ প্ৰত্যংগক সম্পূৰ্ণৰূপে ৰিলেক্স কৰোৱা হয় পাৰ্ট বাই পাৰ্ট। আৰু সেই টেকনিকটোকে কোৱা হৈছে DRT, ডিপ ৰিলেক্সেশ্যন টেকনিক। আৰু এই ডিপ ৰিলেক্সেশ্যন টেকনিকে যিকোনো ধৰণৰ ষ্ট্ৰেছ এনজাইটিৰ পৰা আপোনাক দূৰত ৰখাত সহায় কৰিব। তাইৰ যিটো ষ্ট্ৰেছ এনজাইটিৰ সমস্যা আছিলে, সেই ষ্ট্ৰেছ এনজাইটিৰ সমস্যাৰ কাৰণে তাইক আসন কৰোৱা হৈছিলে, শীৰ্ষাসন কৰোৱা হৈছিলে, ৰূপ শীৰ্ষাসন কৰোৱা হৈছিলে, বা তেওঁক DRT কৰোৱা হৈছিলে, ডিপ ৰিলেক্সেশ্যন টেকনিক, আৰু তাৰ লগত কেইটামান স্পেচিয়েল প্ৰাণায়াম দিয়া হৈছিলে, যিকেইটা প্ৰাণায়ামে তাৰ সেই ষ্ট্ৰেছ এনজাইটি দূৰ কৰাত সহায় কৰিছিলে। তাৰ ভিতৰত এটা প্ৰাণায়াম হ'ল অনুলোম বিলোম প্ৰাণায়াম। এই অনুলোম বিলোম প্ৰাণায়াম কৰিবৰ কাৰণে প্ৰথমতে চিধা হৈ বহিব লাগিব, মন কৰিব আপুনি যিকোনো ধ্যান আসনত যেতিয়া বহিব আপোনাৰ পিঠিখন যাতে চিধা হৈ থাকে। প্ৰথমতে লাহে লাহে আপোনাৰ বাওনাকেৰে উশাহ ল'ব,
বাওনাকে যেতিয়া উশাহ লব আপনার সৌ নাকর বিন্ধা বন্ধ করে রাখব। তারপর আকো লাহে লাহে বাওনাকটো বন্ধ করে সৌ নাকেরে উশাহ এড়ি দিব। নেক্সট আকো সৌ নাকেরে লাহে লাহে উশাহ লব, তারপর লাহে লাহে সৌ নাক বন্ধ করে বাওনাকেরে উশাহ এড়ি দিব। এনেকে বাওনাক আর সৌ নাক দুটা মিলি কিনে এটা রাউন্ড হয়, তেনে এই প্রাণায়ামটো 10-15 রাউন্ড করা হয়েছিল। নবপ্রজন্ম যোগাত আহিব খোঁজে এই কারণে নাহিব যে আপনি স্লিম হব খুঁজেছে, ফ্লেক্সিবল হব খুঁজেছে, আপনি মাইন্ডটো ক্লিয়ার করার কথা ভাবিব লাগিব, বডিটো ভাল রাখার কথা ভাবিব লাগিব, অলপমান স্পিরিচুয়ালও হব লাগিব। আপনি দিনত যোগা করে যাম আর ইভিনিং গিয়ে পেলায় একটা বেলেগ একটা এনভায়রনমেন্ট লম যেটা নাকি কমপ্লিটলি ইয়ারপর ডিফারেন্ট, সেটা যদি আপনি এক্সপেকটেশন রাখে তাহলে আপনি যেটা যোগার কনসেপ্ট আছে সেটা যোগাত মানুষের অকমান একটা সেন্স লাগে। এটাও কোয়া নাই যে আপনি ধ্যান করে দিন রাতে বহি যাব, বাট একটা স্পিরিচুয়াল সেন্স একটা মানে একটা বেলেগ একটা সেন্স লাগে। মানে আপনি যোগাটো যদি বডি ফ্লেক্সিবিলিটি বা বডিটো ফিট রাখব পারিম বলে ভাবে তেতিয়াহলে আপনি ফ্রি হ্যান্ড এনি কাম জিম বাকি এক্সারসাইজও যাব পারে। কিন্তু যেটা যোগাত আহিছে যোগার কনসেপ্টটো যোগা হিসাবত একদম যেটা বেদিক কনসেপ্ট বা আমার যেটা এনশিয়েন্ট কনসেপ্ট তেনেকে থাকিব দিলে বেশি ভালো।